কি খবৰ সকলোৰে? মই শ্যামলীমা আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ আন এটি ইউটিউব ভিডিঅ'লৈ। আজি এটা নতুন ৰেচিপি ট্ৰাই কৰিলোঁ। আপোনালোক সকলোৱেতো পিজ্জা খায়। আজি আমি বনাম নেপালী ভাৰ্জন অফ পিজ্জা, যাক কোৱা হয় চাটামাৰি বুলি। আপোনালোকে ট্ৰাই কৰিছেনে কেতিয়াবা? ইয়াৰে আচলতে যোনটো বেছ হয় সেইটো পিঠাগুড়ি দি বনোৱা হয়। নৰ্মেল পিজ্জাত যেনেদৰে ময়দা ইউজ কৰে পিঠাগুড়ি দি বনোৱা হয়। পিছে বেছটোত কোনো ইষ্ট বা দৈ বা একো ইউজ কৰা নহয়। জাষ্ট পিঠাগুড়ি আৰু পানীৰ এটা ঘোল বনাই পিনে বেছটো বনোৱা হয়। আৰু ওপৰত মেইন চিকেন থাকে, কণী থাকে, আৰু লগতে কিছুমান ভেজিটেবলো দিব পাৰে বা টপিংছ আপোনালোকৰ যেনেদৰে ইচ্ছা দিব পাৰে। চীজো দিব পাৰে ইনফেক্ট, বাট আই থিংক অথেণ্টিক যোনটো ভাৰ্জন হয় তাতে চীজ নাথাকে। প্ৰথমে এইখিনি লৈছোঁ মই চিকেন, বোনলেছ চিকেন। এইখিনি আজি ওপৰত মই দিম। এইখিনি আচলতে চিকেনখিনি মই মিক্সাৰ গ্ৰাইণ্ডাৰত পিচি লৈছোঁ আৰু তাৰ লগতে কিছুমান মছলা আৰু এইখিনি এড কৰিম। মাংসখিনি নহৰু আদাৰ পেষ্ট, নিমখ, জিৰা গুড়ি, ধনিয়াৰ গুড়ি, জলকীয়াৰ গুড়ি আৰু অকণমান জালুকৰ গুড়ি দি সানি ল'লোঁ। এইখিনি আমাৰ টপিং ৰেডি হৈ গ'ল। লগতে কণী আৰু বিলাহী পিঁয়াজ সেইখিনিয়ে দিম আৰু মই। আৰু যোনে নন ভেজ নাখায় ভেজ ভাৰ্জনো বনাব পাৰে ইয়াৰ। আৰু এইফালে পিঠাগুড়ি, পানী আৰু নিমখ অকণমান দি বেটাৰটো বনাই ল'লোঁ। যিকোনো ভাত খোৱা চাউলৰ পিঠাগুড়ি ব্যৱহাৰ কৰিব পাৰে। চিকেন, কণী, পিঁয়াজ, বিলাহী, ধনিয়া পাত আৰু অকণমান ওপৰত নিমখ আৰু জালুকৰ গুড়ি স্প্ৰিংকল কৰি দিলোঁ আৰু এইদৰে 10 মিনিটমানৰ বাবে হাই ফ্লেমত কুক হ'বলৈ দিলোঁ। এটা কণী দি বনালোঁ। ভাবিলোঁ আৰু এটা বনাওঁ কণী নিদিয়াকৈ, কেৱল চিকেন, বিলাহী, পিঁয়াজ দি। আৰু এয়া আমাৰ চাটামাৰি ৰেডি হৈ গ'ল। একদম ইজি নহয়নে বনাবলৈ, আৰু এক প্ৰকাৰৰ হেল্ডি বুলিও ক'ব পাৰি, কাৰণ ইয়াত বেছটোত চাউলৰ গুড়ি ব্যৱহাৰ কৰা হৈছে আৰু ওপৰতো চিকেন আছে, এগ আছে আৰু বেলেগ এক্সট্ৰাকৈ মই একো তেল ব্যৱহাৰ কৰা নাই। যিখিনি চিকেনৰ পৰা ওলাইছে সেইখিনিয়ে। তো আপোনালোকে ট্ৰাই কৰি চাবচোন কেনেকুৱা পায়। বঢ়িয়া। ব্ৰেকফাষ্ট কৰি আমি ওলালোঁ তিনিচুকীয়ালৈ বুলি। অকণমান বজাৰ আছে। এয়া আমাৰ দুলীয়াজানৰ ৰাস্তাৰ অৱস্থা দেই, মাধৱপুৰৰ ওচৰত। ফ্লাইঅভাৰ বনাই আছে আৰু লগতে বৰষুণ দি থকাৰ বাবে কণ্ডিশ্যন এয়া হৈছেগৈ। গাড়ীটো বাৰু পাৰিয়েই, কিন্তু স্কুটি, বাইক, চাইকেল চলাই অহা লোকসকলৰ বাবে যে কিমান কষ্টকৰ হৈছে। ফ্লাইঅভাৰখন হ'লেহে চাগে ৰাস্তাটো ভাল হ'বগৈ। এয়া আমি গোটেইকেইটা, ভাইটি, ইফালে মা, আমাৰ ৰোৱান আৰু ইফালে ভণ্টি। দুপৰীয়া 12টামান বজাত আমি তিনিচুকীয়া আহি পালোঁ আৰু প্ৰথমে আমি গ'লোঁ ডিষ্ট্ৰিক্ট কোৰ্টৰ ফালে থকা NC ফাৰ্নিচাৰলৈ। ইয়াতে অলপ ফাৰ্নিচাৰ চাই মেলি কিবা কিবি অৰ্ডাৰ কৰিলোঁ আৰু ভোকো লাগি আহিছিল বহুত, যিহেতু 2টা বাজি গৈছিল। সেইবাবে আমি আহিলোঁ এখন টাই টু মেট। এইখন ৰেষ্টুৰেণ্ট আচলতে আমাৰ ঘৰৰে ভিনদেউ এজনৰ হয় আৰু ট্ৰাইবেল ফুডৰ কাৰণে তিনিচুকীয়াত ফেমাছ। দুলীয়াজানৰ পৰাও বহুতে আহে খাবলৈ। আমি ল'লোঁ চিকেন বইল আৰু চিকেন বইলৰ লগতে আছে কলডিল বইল, লগতে চিকেন ফ্ৰাই, তাৰপাছত টোপোলা ভাত আৰু এইফালে আছে পৰ্ক বইল, লগতে চাটনি 2টা। চিম্পল খানা, মছলাবিহীন, গৰমত আৰু ইয়াতকৈ ভাল কি হ'ব পাৰে। মইতো গৰমত বেছিভাগ বইলেই প্ৰিফাৰ কৰোঁ আৰু পেটটোৱেও শান্তি পায়। আমিতো ভাল পাওঁৱেই, আমাৰ ৰোৱানেও বইল খাই ভাল পায়। আৰু এইদৰে দুপৰীয়াৰ সাজ খাই আমি তিনিচুকীয়াৰ পৰা ওলালোঁ ঘৰলৈ বুলি। আজিৰ ভিডিঅ'টো আছিল ইমানেই। আশা কৰোঁ আপোনালোকে চাই ভাল পালে। পুনৰ আপোনালোকৰ ওচৰলৈ লৈ আহিম অন্য এদিন নতুন ভিডিঅ'। আজিলৈ আহোঁ, বাই বাই।